তেনেকৈ মানে গা পা ধুই উঠিলোঁ আৰু এইফালে মোক আজি গা পা ধুৱেই দিছে একদম, মানে কিয় গা ধুৱে দিছা ৰাতিপুৱাই আজি ৰুকা মানে দুমাহেই, সেইকাৰণে গা পা ধুইছিলোঁ আৰু এইফালে আইতা আছে, আইতা চুঙা পিঠা খাওঁ, অঁ চুঙা পিঠা ইয়াত দেৱা দেৱা মানে গাকিটো ৰদটো মানে এতিয়া দিয়া নাই কাৰণে গা পা ধোৱা নাই আৰু, অলপ দেৰিকে ধুলো আকৌ সেইবুলি আকৌ গাটো ধুব লাগে হ'ল, এতিয়া গা ধুব হ'ল কৃষ্ণ। আৰু এনেদৰে মামীয়ে মোক সেৱাটো কৰিলে ভাগিনাক বুলি, আৰু সৰুৱে ডাঙৰক চবকে সেৱা কৰিব লাগে উৰুকাৰ দিনা। এইফালে চুঙা পিঠা খাওঁ মানে এতিয়া আইতাই দি আছে আৰু চুঙা পিঠা দিছি, চুঙা পিঠা মই খাওঁ নাই তুমি খালিয়ে, এইটো কি গাখীৰ, দৈ গাখীৰ, মোহৰ নে কিহৰ, হৰ ক'ৰ পৰা আনছা, এইটো ক'ৰ পৰা আনছা, চাপৰি পে নে, আমি চুঙা পিঠা খাওঁ মানে এয়া লৈ ল'লো পুৰা এনেকে গুল্লো দৈয়ে মিঠাইয়ে সমান হৈছি, তাৰপিছত এয়া খাওঁ আৰু এতিয়া আপোনালোকো খাওঁ, মই মানে এতিয়া যাওঁ নে নাযাওঁ সেইটো এতিয়া ক'ব নোৱাৰোঁ, এতিয়া মই মানে থকা কথাও কৈছে, এতিয়া নেগিলেও নহয় মই যাবও লাগবো, থাকবো নেকি, থাকিব লাগে, কালি পুৱাই যাবি, কালি আমাৰ প্ৰগ্ৰেম আছে, কালি প্ৰগ্ৰেম থাকিলো আকৌ আজি আছে, এতিয়া আৰু ৰাতি থাক থাকিব লাগে, মাছ মাংস চব শেষ কৰিব লাগে, যাই থাকা, আৰু এইফালে এয়া মোৰ ভিডিঅ' চাই আছে, হেপী বিহু, হেপী বিহু। আৰু এতিয়া আমি জুৱেলদাৰ ৰসত আহিলোঁ, মানে জুৱেলদাৰ ৰসত চাহ এটা দিলে এইফালে খাবলৈ, তাকে চাহ এটা খাই যাম, কি হ'ব কি হ'ব, মজা ক'ত যা, হেপী বিহু খাই কেনে কৰা দেখোন, ক'ৰ পৰা আহিলি, আৰু আজিও প্ৰগ্ৰেম আছে, আৰু আজি যাব লাগিব এতিয়া প্ৰগ্ৰেমত, আৰু আজি আছে প্ৰগ্ৰেম তোমাৰ কলাইগাঁও বনন গৰি বুলি কয়, তাতে যাম, এতিয়া চাহ তাহ খাই উঠিলো মানে, এইফালে এতিয়া গাড়ী ওলাই আছে, যদি ঘৰ নাই থিয় হৈ বা বহি পেলাই হাতখন ওপৰত দিব পাৰে আছো হা, আমাৰ ল'ৰা পৰা কিন্তু মনে মনে আছে ছোৱালী পৰা বঢ়িয়া আৰু এতিয়া এইফালে তাৰা আছে, কালি প্ৰগ্ৰেম ভালকৈ দেখুওৱা নহ'ল বাৰু, তাৰা কালি প্ৰগ্ৰেম দেখুৱাব, যুৱৰাজে দেখুৱাব, ময়ো দেখুৱাম ফেচবুক পেজত ইনষ্টাত দেখুৱাম, আৰু কালি বৰ্তমান এতিয়া আমি এনেই আৰু ঘূৰি আছোঁ, সেইফালে ইয়াৰ বাবু আছে স্কুলৰ পৰা লৈ আহিলে, যুৱৰাজ ব্লগছত আপোনালোকে পাই থাকিব নতুন নতুন ভিডিঅ'বোৰ, অকল মোৰেই নহয় সকলোৰে ভিডিঅ' পাব, আপোনালোকে চাই থাকিব, বিভিন্ন ধৰণৰ ভিডিঅ'গিলা পাই থাকিব, যিমান পাৰে শ্বেয়াৰ কৰিব আৰু, কমেডি ভিডিঅ' পাব, ৰোমান্টিক ভিডিঅ' পাব, গান পাব, পাব গান পাব, শ্বুটিঙৰ ভিডিঅ' পাব, চব পাব আপোনালোকে চাই থাকিব, মই যাই আছোঁ বৰ্তমান তোমাৰ ভাগুদাৰ ডোখৰত, নাই ভাগুদাৰ ডোখৰত যাম, মানে যাব হোৱা নাই, তাকে এতিয়া যাই আছোঁ, এয়া আমাৰ ৰকি আছে, আৰু কি হেল্ল' হেনচিক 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 আৰু তেনেকৈ মৰম লাগে আৰু কুকুৰটো, আৰু কি আৰু হেপী ভোগালী বিহু শুভেচ্ছা দিলো সকলোকে, আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো, ৰ'দ পুৱাইছো আজি গা ধুম বুলি ভাবছিলো,
রোদ দিয়া পায় গাধুম বলে আছিল কিন্তু রোদটো গুছি গল গতিকে রোদ আহলে রোদি আছো গাধু বলে আর সুঙ্গা পিঠা খাই অকমান গাতো খেলো মেলো লাগছে বেয়া টুপনি মানে আর ফেলে কেন কো খবর হ্যাঁ ভালো আছে ছাগলি মাংস খাইছি ঠিক কে হ্যাঁ ছাগলি মাংস ঠিক কে খাইছো বলে মাংস ঠিক কে খাইছো